পুনৰবতি আহিছো খবৰৰ মাজলৈ। যোৰহাটত মোবাইল ভেকচিন ভেন শুভাৰম্ভ স্বাস্থ্যমন্ত্রী কেশৱ মহন্ত। স্বাস্থ্য বিভাগে ভ্রাম্যমান কোভিড প্রতিষেধক প্রদানকারী বাহনের জড়িয়ে রাজ্যখনের প্রত্যেকখন গাঁও আর প্রত্যেকটি চুবুরীত গিয়ে 18 বছৰৰ ঊর্ধ্বর সকলকে কোভিড প্রতিষেধক দিয়ার বাবে বিশেষ ব্যবস্থা গ্রহণ করেছে। নামনি অসমৰ 3খন জিলাত এই অভিযান মুকলি করার পাছত আজি 13 সেপ্টেম্বর সোমবারে মাননীয় স্বাস্থ্যমন্ত্রী কেশৱ মহন্ত ডাঙৰীয়াই উজনি অসমৰ 3খন জিলা মাজুলী, শিবসাগর আর যোৰহাটৰ বাবেও ভ্রাম্যমান কোভিড প্রতিষেধক প্রদানকারী বাহনের সেবা আনুষ্ঠানিকভাবে শুভারম্ভ করে। আজি পুৱা 11 বজাত যোৰহাটৰ ISPT-ৰ বাস স্থানত আয়োজিত এক অনুষ্ঠানত উজনিৰ 3খন জিলাত চুবুৰীয়ে চুবুৰীয়ে কোভিড প্ৰতিষেধক দিবলৈ 15খন মোবাইল ভেকচিন ভেনৰ ফ্লেগ অফ কৰি ৰাওনা হয় স্বাস্থ্যমন্ত্ৰীগৰাকী। উল্লেখ্য যে মন্ত্ৰীগৰাকীয়ে নিমাতীঘাটত সংঘটিত নাও দুৰ্ঘটনাৰ বুজ লয়। নিমাতী মাজুলীৰ মাজত চলি থকা 108 ফেৰীকেইখনৰ বুজ লৈ সকলো ক্ষেত্ৰত যাতে ৰোগীয়ে সুবিধা লাভ কৰিব পাৰে তাৰ বাবে 108-ৰ কৰ্মচাৰীসকলক নিৰ্দেশ প্ৰদান কৰে। কেইদিনমান আগতে দুৰ্ঘটনাত পতিত হ'ল, সেই কথা চাইছোঁ। সেইটো আমাৰ মুখ্যমন্ত্ৰী আহিছে, সকলো আহিছে, সেই বিষয়টো আছে। কিন্তু তাৰ লগত এটা বিশেষ কথা জড়িত আছে, সেইটো কাৰণে মই গৈছিলোঁ। আমাৰ 108 মানে যিখিনি আমাৰ ৰিভাৰ এম্বুলেঞ্চ আছে, সেই এম্বুলেঞ্চখিনি কেনেকৈ চলিছে, মানুহৰ কিবা অসুবিধা হৈছে নেকি, তাত কিবা আছে নেকি, আমি 3খন তাত আমি ৰাখিছোঁ। মাজুলী ফালে থাকে আৰু এফালে মানুহ লৈ আহে, গতিকে ৰোগী লৈ আহে, গতিকে সকলোখিনি ঠিকে আছে। মই নিজে উঠি চাইছোঁ, চলোৱাই চাইছোঁ। দুৰ্গা পূজাৰ আগত যিখিনি এক ড'জ ভেকচিন লৈছে তেওঁলোকৰ দ্বিতীয় ড'জটো যদি যালৈকে লোৱাৰ মানে দিন আহে, সময় আহে, সেইসকলক আমি যাতে দিব পাৰোঁ। দ্বিতীয় কথা হৈছে যে ফাৰ্ষ্ট ড'জটো যাতে কমপ্লিট হয়, 12 তাৰিখে যদি 12 অক্টোবৰত দুৰ্গা পূজাৰ যদি আৰম্ভণি হয়, 10 অক্টোবৰত যাতে আমি শেষ কৰিব পাৰোঁ, এই ব্যৱস্থাৰে আমি লৈছোঁ। 17 তাৰিখে আমি 7 লাখৰ অধিক ভেকচিন দিবলৈ পৰিকল্পনা কৰিছোঁ। 17 আমাৰ এই ছেপ্টেম্বৰ তাৰিখে, কাৰণ আমি যেতিয়া মেগা ভেকচিন দিছিলোঁ 21, 22, 23 জুন, তেওঁলোকৰ 80 দিন বা 84 দিনৰ সময়টো পাব 17 তাৰিখে। গতিকে সেই সময়ত আমি যদি 9 লাখ ভেকচিন দিছিলোঁ, এইকেইদিনত 9 লাখ ছেকেণ্ড ড'জ দিয়াৰ টাইম আহিল, গতিকে আমি সেই দিনটো আকৌ মেগা হিচাপে লৈছোঁ, যাতে সেই দিনটোত আমি ল'ব পাৰোঁ। আৰু সৌভাগ্যবশতঃ সেইদিনাখন মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীদেৱৰ জন্মদিন, গতিকে আমি চেষ্টা কৰিছোঁ 7 লাখৰ ওপৰ ভেকচিন সেইদিনাখন যাতে আমি দিব পাৰোঁ।